আমাৰ ঘৰলৈ আজি কোন আহিলে আমাৰ দোকানলৈ? নামটো কৈ দিয়া, তোমাৰ নামটো কৈ দিয়া। নামটো বানানা। হয় নেকি? আৰু কোন কোন আহিছে তোমাৰ লগত কৈ দিয়াচোন। এইফালে পাপা আহিছে, বোলে মা আহিছে। ক'ত গ'ল, মাক দেখাই নাই? কি কৰে? ক'ত যাবা এতিয়া তুমি? মেৰাপানী যোৱা? গোলাঘাটে যোৱা? ঢাকি কেল ধৰিছা তো, ধুনু ধুনুকে মুখখন দেখাই দিয়া। অঁ, ধুনুকে দেখাই দিয়া। গোলাঘাট যাম, এটা ওচৰলৈ কোৱা। এতিয়া কাৰ দোকানলৈ আহিলা তুমি? জামুগীত সোমালা কৈ দে, জামুগী হোটেলত সোমালা। মিঠাই খালা? কেনেকুৱা লাগিলে? বঢ়িয়া। নামটো কোৱা আকৌ, এতিয়া কোৱা নামটো, এইবিলাক চাই পেলাই কোৱা। মিঠাইটো দিছ না, নামটো কোৱা। নমস্কাৰ। কোন আহিলে আমাৰ দোকানলৈ? কোন আহিলে? নামটো কৈ দিয়া। কৈ দিয়া নে? লাজ কৰিছা? কি ক'লে? হে, আজি আকৌ পিছদিনা। এনেধৰণে জনপ্ৰিয় মানুহবিলাক আহিলে সঁচাকৈয়ে বহুত ভাল লাগে। ভাল ভাল মুহূৰ্তবিলাক এনেধৰণে কেমেৰাত ধৰি ৰাখিলোঁ। এইফালে আৰু এটা ল'ৰা আছে। ঐ ল'ৰাটো ক'ত গ'লা? দেহা চাহ খোৱা লোৱা ছোৱালী। হেল্ল' অ, তাই নাই তো, মোবাইল চাৰ্জতে ৰাখি কিনে যাইছে। অ, তাই টয়লেট যাইছে নেকি? অবলা মোবাইল চাৰ্জত চাৰ্জতে ৰাখি। আচ্ছা, মই কল কৰিব দিলে। এই কণমানিটো কোনে কোনে চিনি পাইছে কমেণ্ট কৰি জনাব। ঘপককে আহি মোৰ দোকানত ওলালেহি। যে নহওক, অকণমান অকণমান কেমেৰাত বন্দী কৰি আপোনালোককো দেখুৱাইছোঁ। এইটো সদায় তুমি কি খোৱাবা? শুন, কি খোৱাবা? আৰু আৰু পানী খোৱাবা, আৰু কলগছ, আৰু ভাত খোৱা দিবা। ভাত ভাল ভালকে কল দিবা। অঁ, তোমাৰ ভাতৰ কাঁহী ওচৰতে লৈ ল'বা। ভাত অকণ অকণ খুৱাই দিবা, পানী অকণ অকণ খুৱাই দিবা দেই। হে হে, ডাঙৰ হৈ যাব, তুমি পিঠিত উঠিব পাৰিবা। হয় ন? উঠি চোৱাচোন, উঠি চোৱা, উঠিব পৰা নাই চাওঁ। অঁ চাওঁ, উঠি চোৱা। অঁ অঁ, নাপাহিছা? অঁ চাবা, ভাগি থাকিব আকৌ। বহুত আমনি কৰি আছিলে দেই। এই মানে মানে হাতীটো পোৱাৰ লগে লগে একদম ফূৰ্তি হৈ গ'ল। চুলি পকাই নাই মোৰ। জেঠাই দিলে? জামুগী জেঠাই বুলি কোৱা, জামুগী জেঠাই। কলগছ খাব, পানী খাব, কৈ দিয়া। কি খাব? খাই আছে নি? ডাঙৰ হৈ গ'ল। সেই অকণমানিটো দিলোঁ নাই, অকণমানিটো দিয়াৰ পাছত মই এইটো পটকৈ সলাই দিলোঁ যে, ও একদম হাঁহি দিলোঁ যে ডাঙৰ হৈ গ'ল বোলে। আচলতে তাক এনেকৈ একদম পূৰা খেলিবলৈহে লাগে, মানে তেহেঁতৰ সেইটো বয়সে হয় ন। আমি যদি কোচত টোপোলা বান্ধি থাকোঁ ক'ত ভাল পাওঁ? ঘৰলৈ লৈ যাবা, তোমাক লৈ যাবলৈ দিছোঁ ফোন।
গান গাইব।